Welcome to my YouTube channel Arabic Media. Some my dear students, my class 10 or Arabic lesson number 11. Agharo number adhyay or sari number question. Sil bi khattin kulla kalimatin bi aksi hafil mana. Pottek tu khabdog yar biborit orthobodog khabdor hoite rekhare hongzog kora. মরমর ছাত্র ছাত্রী হগল ইয়াত বিপরীত অর্থবোধক শব্দৰ হৈতে ৰেখাৰে সংযোগ কৰিবলৈ কোৱা হৈছে গতিকে তোমালোকে অলপ গুৰুত্ব সহকাৰে ভিডিঅটো চোৱা মই কেনেকৈ সংযোগ কৰিব লাগে সংযোগ কৰি তোমালোকক দেখুৱাই দি আছো আৰু পৰীক্ষাটো আহি থাকে ইয়াত প্ৰথমটো শব্দ প্ৰথম শব্দটো হৈছে আদুগুণ আৰু আদুগুণ মানে খত্রু আৰু খত্রুৰ বিপৰীত শব্দ হৈছে সাদিকুন সাদিকুন মানে বন্ধু খত্রুৰ বিপৰীত হৈছে বন্ধু গতিকে ৰেখাৰে সংযোগ কৰি মই তোমালোকক দেখুৱাইছো সোৱা আদুগুন খত্রু সাদিকুন বন্ধু এতিয়া দুই নম্বৰটো চোৱাচোন নাহাৰুন নাহাৰুন মানে দিন ইয়াৰ বিপৰীত হ'ব ৰাতি লাইলুন মানে ৰাতি গতিকে নাহাৰুন আমি লাইলুন ইয়াৰ লগত ৰেখাৰে সংযোগ কৰি দিছো ৰেখাৰে সংযোগ কৰি দিছো হায়াতুন মানে জীৱন আৰু ইয়াৰ বিপৰীত হৈছে মৃত্যু জীৱনৰ বিপৰীত হৈছে মৃত্যু মাউতুন মানে মৃত্যু গতিকে এইটো আমি ৰেখাৰে সংযোগ কৰি দিছো মাউতুন মানে মৃত্যু ইয়াৰ পিছত ইলমুন ইয়াৰ বিপৰীত হৈছে জেহলুন গতিকে ইলমুন মানে জ্ঞান ইলমুন মানে জ্ঞান আৰু ইয়াৰ বিপৰীত হৈছে অজ্ঞ গতিকে আমি ৰেখাৰে সংযোগ কৰি দেখুৱাইছো তোমালোকক চোৱা তোমালোকে ইলমুনৰ বিপৰীত হৈছে জেহলুন ইয়াৰ পিছত হাক্কুন ইয়াৰ বিপৰীত হৈছে কিজবুন হাক্কুনৰ বিপৰীত কি কিজবুন হাক্কুন মানে সত্য আৰু ইয়াৰ বিপৰীত হৈছে মিথ্যা ইয়াৰ বিপৰীত কি কিজবুন এই কিজবুন মানে মিথ্যা আমি ৰেখাৰে সংযোগ কৰি দেখুৱাইছো ইয়াৰ পিছত খাইৰুন উত্তম ভাল আৰু ইয়াৰ বিপৰীত হৈছে শাররুন বেয়া খাইৰুন মানে ভাল আৰু শাররুন মানে বেয়া গতিকে এইটো আমি ৰেখাৰে সংযোগ কৰি দেখুৱাইছো খাইরুন বিপরীত হয়েছে শাররুন আর রিবহন মানে উন্নতি আর ইয়ার বিপরীত হয়েছে খাসারাতুন অবনতি গতিকে এটা আমি রেখারে সংযোগ করেছি ইয়ার পিছত খারিজুন মানে বাহির দাখিলুন মানে ভিতর গতিকে আমি রেখারে সংযোগ করে দেখাইছি মরম ছাত্র ছাত্রী সকল নিশ্চয় তোমালোকে এটা বিপরীত শব্দ হ্যাঁ কেনেকৈ ৰেখাৰে সংযোগ কৰিব লাগে এই চাৰি নম্বৰ কোৱেশ্যনটো নিশ্চয় তোমালোকে বুজিবলৈ সক্ষম হৈছে।